নতুন ভিডিঅ'লৈ মই স্বাগতম জনালোঁ। আজি বিজয়াদশমীৰ কিছুমান পাণ্ডুঘাটত মই আপোনালোকক ভাষণীৰ কিছুমান বস্তু দেখুৱাম। আজি বহুতো অঞ্চলৰ মানুহে ইয়াতে ভাষণী দি আছে, তাকে আপোনালোকক কিছুমান দেখুৱাই আছোঁ। আহক আমি ভিডিঅ'টো উপভোগ কৰোঁ। এয়ে মই ঘৰৰ পৰা ওলাই যাই দেখা পালোঁ বিসৰ্জন দিব যোৱা গাড়ী এখন। আপোনালোকক মই সেইখিনি এতিয়া অলপমান দেখুৱাম। আৰু মই যিহেতু মই ঘাটলৈ যায়েই আছোঁ, আপোনালোকক বহুতো ধৰণৰ দুৰ্গা পূজা বিভিন্ন জেগাৰ আপোনালোকক দেখুৱাই থাকিম। এয়ে চাওক, আৰু এখন দুৰ্গা পূজা মূৰ্তি পাণ্ডু ঘাটলৈ বিসৰ্জন দিব যাই আছে। এই চাক, ময়ো পাণ্ডুঘাটলৈ খোজকাঢ়ি খোজকাঢ়ি যাই আছোঁ ঘৰৰ পৰিয়াল লৈ ফেলে। এই চাক, মূৰ্তি বিসৰ্জন দিব যোৱা মানুহবিলাকে কিমান ধুনীয়াকৈ নাচি নাচি যায়েই আছে, সেই আপোনালোকক অলপমান মই দেখুৱাই দিওঁ। চাক, বিসৰ্জন দিয়া মানুহবিলাকে অকল নাচাই নহয়, তেওঁলোকে ব্ৰহ্মা ফুটাইও যায়ে আছে। এয়া আমি চাক পাণ্ডুঘাট আহি পালোঁ। আমি এতিয়া ভিতৰলৈ যাম। যাই পেলাই ভিতৰত কেনেকৈ কি নাচ গান চলি আছে আমি আপোনালোকক দেখুৱাম। এতিয়া ভিতৰলৈ সোমাই আহি পালোঁ আৰু আগুৱাই যাই আছোঁ ভিতৰত। আৰু এতিয়া মানুহবিলাকে আৰু মূৰ্তি লৈ আহিয়ে আছে। চাক, ইমান মানুহ হৈছে, মানুহৰ ইমান ভিৰ, আমি আগুৱাই যাবই পৰা নাই। মূৰ্তিবিলাকো কিমান আহি লাইন পাতি আছে। চাক, কিমান হেঁচা ঠেলাত মানুহ, তথাপিও মানুহ নাচন বগন কৰি ফূৰ্তি কৰি আছে, দেখিয়ে কিবা ভাল লাগি যায়। এই চাক, আমি হেঁচি ঠেলি আগুৱাই আহিলোঁ। ইয়াতে লাইন লাইন কৰি মূৰ্তিৰ গাড়ীবিলাক আছে, ইয়াতে এই এটা এটা কৰি বিসৰ্জন দিয়া হয়। আপোনালোকক ইয়াৰ পৰিৱেশ কিছু দেখুৱাম। এই চাক, ইয়াতে ফাংচনো ব্যৱস্থা আছে আৰু বহুতো মানুহে গান গাই নাচি আছে। গান গাই থাকোঁতে হঠাতে গম পালোঁ যে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱো আহি পাইছে। আৰু তাৰে আপোনালোকক কিছুমান দেখুৱাম, আৰু পাৰিলে ওচৰৰ পৰাই মই যাই আপোনালোকক ভালদৰে দেখুৱাম। চাক, মুখ্যমন্ত্ৰীয়ে সকলোৰ লগতে চেলফি তুলি আছে। এই চাক, মুখ্যমন্ত্ৰী যাব ওলাইছে, ইমান মানুহ ভিৰ, মই ওচৰলৈ যাবই পৰা নাই, হেঁচি ঠেলি যাই আছোঁ। তথাপিও আপোনালোকক যিমানখিনি পাৰোঁ মই আপোনালোকক দেখুৱাই যাম।
চাক মুখ্যমন্ত্রী যার পিছত বিসর্জনের প্রক্রিয়া এতিয়া আরম্ভ হয়েছে। আর এটাটা কই কেরেঙেদি নামাই নামাই পানিত উতুয়াই দিছে। এই এসাক মানে বিসর্জন দিয়া চাই ফেলে বাইরলে আহি আছো আর কিমান মানুষ মূর্তি লই লাইন পাতি যাইয়ে আছে। যদি আপনি ভিডিওটি ভাল পাইছে আপনাদের লাইক শেয়ার কমেন্ট করে দিব।